নমস্কাৰ দৰ্শক মই পাঠকৰ সকলোকে স্বাগতম জনাইছো বৰদিনৰ দিনা বেথলহেমত প্ৰাণ স্পন্দনহীন এক নিতাল পৰিবে বেথলহেম হৈছে যীশু খ্ৰীষ্টৰ জন্মস্থান আৰু ইয়াৰ কাৰণ হৈছে গাজাৰ বধ্যভূমিৰ প্ৰভাৱ গাজাত হাজাৰ হাজাৰ লোকৰ মৃত্যু হৈছে আৰু বেথলহেমত সেইকাৰণে বৰ দুখ উদযাপন কৰা হোৱা নাই আৰু বেথলহেম অৱস্থিতি ইয়াৰ এক অন্যতম কাৰণ বেথলহেম ক'ত বেথলহেমৰ স্থান হৈছে মই মেপৰ যোগেদি দেখুৱাব বিচাৰিম বেথলহেম হৈছে ৱেষ্ট বেংকৰ এটা অংশ এইখন হৈছে দৰ্শক ৱেষ্ট বেংকৰ মেপ আৰু বেথলহেম হৈছে এইখন মই বেথলহেমৰ অৱস্থিতি বেথলহেম আছে ৱেষ্ট বেংকত আৰু ৱেষ্ট বেংক কাৰ দখলত ৱেষ্ট বেংক পেলেষ্টিয়ান নেশ্যনেল আৰ্মীৰ দখলত জেৰুজালেম অন্যতম এখন বিশ্বৰ ধাৰ্মিক চহৰ জেৰুজালেমৰ পৰা বেথলহেমৰ যি দূৰত্ব সেই দূৰত্ব প্ৰায় 10 কিলোমিটাৰ আৰু কিন্তু জেৰুজালেম ইজৰাইলৰ এখন চহৰ কিন্তু বেথলহেমখন হৈছে ৱেষ্ট বেংকৰ এখন চহৰ আৰু সেই বেথলহেমতে যীশু খ্ৰীষ্টৰ জন্ম হৈছিলে বিশ্বৰ এখন অন্যতম ধাৰ্মিক পৰ্যটনস্থলী কিন্তু বৰদিনৰ দিনাখন বা বৰদিনৰ এদিন আগত বেথলহেমত দেখা পাইছে নিজম নিতাল এক পৰিৱেশ কোনো লোকৰ সমাগম ঘটা নাই কোনো বিদেশী পৰ্যটকৰ সমাগম ঘটা নাই যিটো বিশ্বৰ প্ৰথমটো যিটো গীৰ্জাঘৰ সেই গীৰ্জাঘৰটো বেথলহেমতে আছে এটা গুহাত সেই গীৰ্জাঘৰটো প্ৰতিষ্ঠা হৈছিল আৰু চাৰ্চ অফ নেটিভিটি বুলি যিটো চাৰ্চক কোৱা হয় সেই চাৰ্চো বেথলহেমত আছে আৰু দেখা পোৱা গৈছে বেথলহেমত কিন্তু এইবাৰ বৰদিনৰ আগৰ দিনটোত এক নিজম নিতাল প্ৰাণস্পন্দনহীন পৰিৱেশ মই পুনৰ কৈছো ইয়াৰ এটা অন্যতম কাৰণ হৈছে গাজাৰ হত্যা যজ্ঞ হত্যা লীলা আৰু তাৰ সমান্তৰালকৈ এই সময়ছোৱাত দেখা পোৱা যায় বেথলহেমত বহু বিদেশী পৰ্যটকৰ সমাগম ঘটে কিন্তু ইজৰাইললৈ যিহেতু সকলো বিমান প্ৰায়খিনি বিমান উৰা বন্ধ এই সময়ত গতিকে বিমানেৰে কোনো লোক ইজৰাইল পাবগৈ পৰা নাই ইজৰাইলৰ পৰা ৱেষ্ট বেংক পাবগৈ পৰা নাই বিদেশী পৰ্যটক বা বৰদিন উদযাপন কৰা লোকসকলৰ বিপৰীতে বেথলহেমত দেখা পোৱা গৈছে এই স্থানত দেখা পোৱা গৈছে আজিৰ তাৰিখটোত বৰদিনৰ দিনটোত পেলেষ্টাইনী সেনাবাহিনীহে পৰিলক্ষিত হৈছে আৰু গীজ গিজাই থকা তেওঁলোক সেই স্থানত গীজ গিজাই থকা পৰিলক্ষিত হৈছে প্ৰায় 70% প্ৰিয়দৰ্শক যি টুৰিজিম যি পৰ্যটন বেথলহেমৰ সেই পৰ্যটন 70% যি অৰ্থনীতি সেই অৰ্থনীতি ধাৰ্মিক পৰ্যটকসকলৰ পৰা আহে আৰু যাৰ ফলশ্ৰুতিত এক প্ৰকাৰ বেথলহেম নিজম হৈ পৰাৰ কাৰণে বেথলহেমৰ লোকসকল কৰ্মহীন হৈ পৰা পৰিলক্ষিত হৈছে 70% যি পৰ্যটন সেই পৰ্যটন বন্ধ ইতিমধ্যে 70% হোটেল বন্ধ হৈ পৰিছে আৰু যিবোৰ দোকান পোহাৰ বৰদিনক কেন্দ্ৰ কৰি গঢ় লৈ উঠে সেই দোকান পোহাৰসমূহ গঢ় লৈ উঠা নাই কোনো লোক বাহিৰলৈ ওলাই অহা নাই সকলো লোক নিজৰ ঘৰতে আছে যীশু খ্ৰীষ্টৰ জন্মদিনৰ দিনটোত বেথলহেমত এনে এক পৰিস্থিতি ইয়াৰ কাৰণটো হৈছে এয়া হৈছে ৱেষ্ট বেংক এয়া হৈছে ইজৰাইল এইখন বগা ছবিৰ যি অংশ সেই ছবিৰ অংশখন হৈছে ইজৰাইল আৰু এইখন হৈছে গাজা ষ্ট্ৰীপ আৰু ইজৰাইল গাজা ষ্ট্ৰীপত বাহৰ পাৰি থকা হামাছ আৰু ইজৰাইল সেনাবাহিনীৰ মাজত যি এক তুমুল যুদ্ধ সেই যুদ্ধৰ যি প্ৰভাৱ সেই প্ৰভাৱ ইজৰাইলৰ পশ্চিম প্ৰান্তৰ যি এই বেথলহেম ৱেষ্ট বেংকৰ বেথলহেম সেই পশ্চিম প্ৰান্তটো পৰিছে এয়া হৈছে ভূমধ্য সাগৰ এয়া হৈছে গাজা ষ্ট্ৰীপ তলত আছে ইজিপ্ত ওপৰত আছে লেবানন পশ্চিমত আছে জৰ্ডান অৰ্থাৎ ৱেষ্ট বেংকৰ পশ্চিমত জৰ্ডানৰ অৱস্থিতি আৰু এই যুদ্ধৰ যি প্ৰভাৱ গাজা বধ্যভূমিৰ প্ৰভাৱ বেথলহেমত পৰিছে আৰু যুদ্ধৰ যদি সবিশেষ জনাবলৈ যোৱা যায় এই মুহূৰ্তলৈকে যুদ্ধত প্ৰায় 20,424 লোকৰ মৃত্যু হৈছে আৰু মৃতকৰ প্ৰায় 98% লোক গাজাৰ নিবাসী হামাছ আৰু ইজৰাইলৰ মাজত ইজৰাইল সেনাবাহিনীৰ মাজত কিছুদিনৰ আগতে যদিও এসপ্তাহৰ কাৰণে যুদ্ধবিৰতি হৈছিল যুদ্ধবিৰতি সমাপ্ত হোৱাৰ পিছত ইজৰাইলে পুনৰ আক্ৰমণ কৰিলে হামাছে পুনৰ প্ৰত্যাক্ৰমণ আৰম্ভ কৰিছে যোৱা 24 ঘণ্টাত 200 স্থানক টাৰ্গেট কৰি লৈছিলে ইজৰাইল সেনাবাহিনীয়ে গাজাৰ আৰু এই 200 স্থানক টাৰ্গেট কৰি লোৱাৰ ফলত বিভিন্ন প্ৰকাৰে আকাশমাৰ্গেদি বা ভূমাৰ্গেদি আক্ৰমণ কৰাৰ ফলত যোৱা 24 ঘণ্টাত 166 জন লোকৰ গাজাত মৃত্যু হৈছে আজিৰ তাৰিখত গাজাৰ পপুলেশ্যন হৈছে 23 লক্ষ লোক আজিৰ তাৰিখত গাজাত 80% লোক গৃহহীন বহু হাজাৰ হাজাৰ লোকৰ মৃত্যু হৈছে যিসকল লোক জীৱিত হৈ আছে তেওঁলোক গৃহহীন বুলি গতিকে তেনেস্থলত বেথলহেমবাসীয়ে ক'ব বিচাৰে তেনেস্থলত বেথলহেমত বৰদিন উদযাপন কৰাৰ কোনো যুক্তি নাথাকে বা যি সময়ত গাজাৰ লোকসকলে জীয়াতু ভুগিছে মৃত্যুৰ খনগনি আছে তেনে সময়ত বেথলহেমত
বৰদিন উদযাপন কৰাৰ পৰা বিৰত হৈ আছে বেথলহামৰ লোকসকল বেথলহামত যেতিয়া মূলত আজিৰ তাৰিখত বেথলহামৰ নিবাসীসকল আৰবৰ মুছলমানসকল সংখ্যা গৰিষ্ঠতাৰ সমান্তৰালকৈ আৰবীয় যিসকল খ্ৰীষ্টান ধৰ্মীয় লোক সেইসকল আছে কিন্তু বিশ্বৰ অন্যতম অন্যতম এখন ধৰ্মীয় স্থান বেথলহাম যি স্থানৰ গুৰুত্ব বৰদিনৰ দিনটোত সবাতোকৈ বেছি সেই স্থানত আজি এই ধৰণৰ পৰিৱেশ পৰিলক্ষিত হৈছে এই যুদ্ধৰ কাৰণে এই পৰিৱেশৰ অৱসান বেথলহামত কেতিয়া ঘটিব অৰ্থাৎ যুদ্ধৰ অৱসান কেতিয়া ঘটিব আজিৰ তাৰিখত স্পষ্টকৈ কোনো এজন ব্যক্তি বা কোনো এখন দেশে কোনো এজন ৰাষ্ট্ৰপ্ৰধানে ক্ষমা কৰিব কোৱাৰ এক স্থিতিত নাই মাৰ্কিন যুক্তৰাষ্ট্ৰ যদিও বাৰম্বাৰ হস্তক্ষেপ কৰিছে আৰু কৈছে এই যুদ্ধত নিৰপৰাধী লোকৰ মৃত্যু হ'ব নালাগে কিন্তু তৎসত্ত্বেও যি নিখুঁত টাৰ্গেট লক্ষ্য ভেদি যুদ্ধ কৰিব পৰা নাই ইজৰাইলে এই 20,000-22,000 লোকৰ ভিতৰত কিমান নিৰপৰাধী লোক কিমান হামাছৰ সদস্য সেই কথা স্পষ্টভাৱে এই মুহূৰ্তত কৈ দিয়াটো টান গতিকে তেনে জটিল পৰিৱেশত জটিল এক পৰিস্থিতিত বেথলহামত তেনে এক পৰিৱেশৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে এতিয়া আজিৰ তাৰিখত সকলোতকৈ ডাঙৰ প্ৰশ্নটো এই পৰিৱেশৰ অৱসান ক'ত প্ৰিয় দৰ্শক এই বাতৰিৰ শিৰোনাম দখল কৰিছে আজি বৰদিনৰ দিনটোত বা বৰদিনৰ দিনাকত এই বাতৰিৰ শিৰোনাম দখল কৰিছে সংবাদ মাধ্যমৰ বেথলহাম নিজম পৰিলে প্ৰাণস্পন্দনহীন হৈ পৰিলে বেথলহাম ইয়াৰ কাৰণ গাজা হামাছৰ আক্ৰমণ গাজা আৰু ইজৰাইলৰ হামাছ আৰু ইজৰাইলৰ যুদ্ধ এই বাতৰিৰ শিৰোনাম দখল কৰিছে কাৰণে আমাৰ আপোনালোকৰ ওচৰত এই বাতৰিৰ এক বিশ্লেষণ আগবঢ়ালোঁ আপোনালোকে মন্তব্য কৰিব পাৰে আমাৰ সৈতে সংযুক্ত হ'ব পাৰে কেৱল হামাছ আৰু ইজৰাইলৰ যুদ্ধই নহয় বিশ্বৰ পৃথিৱীৰ ৰাজ্যৰ দেশৰ প্ৰতিটো বাতৰিৰ বাবে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট আৰু আমাৰ সৈতে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি সংযুক্ত হ'ব পাৰে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ